হ্যালো ফ্রেন্ডস, এতিয়া শীতকাল পৰিছে, উইন্টাৰ ছিজন। এই শীতকাল উইন্টাৰ ছিজনত ফুলি থকা বিভিন্ন ধৰণৰ ফুলৰ অনলাইনত এমেজন ছাইটৰ পৰা বিভিন্ন ধৰণৰ ফুলৰ গুটি অৰ্ডাৰ দিছিলোঁ, এয়া আহি পাইছে। ইয়াৰ ডেছক্ৰিপশ্যন আপোনালোকে ভিডিঅ'টোৰ ইউটিউব লিংকত ডেছক্ৰিপশ্যনত গৈ আপোনালোকে বিভিন্ন ধৰণৰ ফুল অৰ্ডাৰ কৰাৰ বাবে ডেছক্ৰিপশ্যনত গৈ অৰ্ডাৰ কৰিব পাৰিব। ইউটিউব চেনেলটোৰ ডেছক্ৰিপশ্যনত এই ফুলৰ ছিডৰ কিনাৰ বাবে লিংকটো আগবঢ়োৱা হৈছে। পেকেটটো মই এতিয়া খুলিব আৰম্ভ কৰিছোঁ। পেকেটটো এইটো হৈছে আপোনাৰ ককোপিট, প্ৰায় 600 টকা দামৰ ককোপিট এটা মোক ফ্ৰী দিছে। ককোপিট হৈছে মানে আপোনাৰ নাৰিকলৰ আঁহৰ পৰা প্ৰস্তুত কৰা এবিধ পদাৰ্থ। নাৰিকলৰ আঁহৰ পৰা প্ৰস্তুত কৰা এইবিলাক পদাৰ্থ, যি পদাৰ্থই গ্ৰ'থত, উদ্ভিদৰ গ্ৰ'থত, গঠনত সহায় কৰে। ইয়াৰ লগে লগে ছিজনেল ফ্লাৱাৰৰ ফুলৰ গুটি কিনিছিলোঁ, লগতে মই ককোপিট ফ্ৰী পাইছোঁ। এইখন হৈছে ইয়াৰ প্ৰডাক্ট। ইয়াত আছে ছিড আৰু ককোপিট। মই এমেজনৰ পেকেটটো আনবক্স কৰিলোঁ। এইটো হৈছে আপোনাৰ ককোপিট। আচলতে ককোপিটটো হৈছে আপোনাৰ নেচাৰেল ছইল কণ্ডিচনাৰ, এনৰিচ দ্য ছইল ইন ইয়োৰ গাৰ্ডেন উইথ অনলি ফৰ অৰ্গেনিক পিক ব্লক। ককোপিটটো হৈছে এটা ছইল কণ্ডিচনাৰ, ছইলক সঠিক তাপমাত্ৰাত সঠিক উপাদানৰ সৈতে এডাল উদ্ভিদক গ্ৰ' কৰাত সহায় কৰে, তাকে কোৱা হয় ককোপিট। আৰু এই ককোপিট হৈছে এইটো কোৱা ককোপিট। নাৰিকলৰ আঁহ ফাইবাৰ থাকে, তাত কাৰ্বহাইড্ৰেট এণ্টি অক্সিডেণ্ট থাকে। সেই কাৰ্বহাইড্ৰেট এণ্টি অক্সিডেণ্ট আৰু বিভিন্ন ধৰণৰ খনিজ লৱণৰ ফলত এই আঁহৰ পৰা আহৰণ কৰাত হয়। আৰু ইয়াত আছে মেইন বক্স, যিটোত আমাৰ গুটি আছে। আহকচোন চাওঁ কি কি গুটি আছে আপোনাৰ। এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ বিশ, বিশ ধৰণৰ ফুলৰ গুটি আছে আপোনাৰ। হাৰ্বিনা, পেটুনিয়া, কেলিফৰ্ণিয়া পপি, এইবিলাক বিভিন্ন ধৰণৰ ফুল হয়। ডাইমৰফোথিকা, অক্সকম, আইচলেণ্ড পপি, নেমেছিয়া,
Elysium. Antirrhinum. Acroclinium. Calendula. Chrysanthemum. Follex. Hollyhocks. Marigold. Mesembryanthemum. Gazania. Azaratham. Delphinium. Aru. Pansy. ये मैं फलोर पूरा बिल बिल दिखाई दे रही है सो वन टू थ्री फोर फाइव सिक्स सेवेन एट नाइन टेन इलेवन ट्वेल्व थर्टीन फोर्टीन सिक्सटीन सेवेंटीन एटीन नाइनटीन ट्वेंटी ट्वेंटी वन प्राय 21 बिट फुल यार असे